স্টুডিওত মই নেত্ৰজিত বৰা আৰু এই মুহূৰ্তত এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। এবাৰ ইমামৰ বেখত থকা জেহাদি গ্ৰেপ্তাৰ কৰা হৈছে, আৰক্ষীৰ জালত পৰিছে জেহাদি আৰু ইমামৰ বেখত আছিল এই জেহাদি। সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলে বাবে লৈ আহিছে এটা অতি খুবেই গুৰুত্বপূৰ্ণ খবৰ। আমি লৈ আহিছো জেহাদিৰ বিৰুদ্ধে গোৱালপাৰা আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে, কিন্তু তাৰ মাজতেই গোৱালপাৰা আৰক্ষীৰ বৃহৎ সফলতা। মসজিদৰ ইমামৰ ৰূপত থকা জেহাদিক এইবাৰ গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইমাম হিচাপে দীৰ্ঘ সময় ধৰি কাম কৰি অহা জেহাদি এইবাৰ আৰক্ষী জালত পৰিছে, আৰু জেহাদিটোৰ নাম হৈছে সুভান আলী। কোডাল ধোৱা মসজিদৰ ইমাম আছিল সুভান আলী, আৰু এই কোডাল ধোৱা মসজিদৰ ইমাম সুভান আলীক কৰায়ত্ব কৰা হৈছে। দুটাকৈ জেহাদিক আৰক্ষীয়ে কৰায়ত্ব কৰিছে, আন এক জেহাদিক গোৱালপাৰা আৰক্ষীয়ে কৰায়ত্ব কৰিছে বুলি জানিব পৰা গৈছে। আৰু দুয়োজন আনচাৰুল্লাহ বাংলাৰ সদস্য হোৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আনচাৰুল্লাহ বাংলাৰ সদস্য বুলি সন্দেহ প্ৰকাশ কৰিছে আৰক্ষীয়ে। ইতিমধ্যে আপত্তিজনক কাৰ্যকলাপৰ অভিযোগত দুয়োজনক কৰায়ত্ব কৰা হৈছে। দুটাকৈ জেহাদি আৰক্ষীৰ জালত পৰিছে এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ। মছজিদৰ ইমামৰ বেশত থকা জেহাদিক আৰক্ষীয়ে কৰায়ত্ব কৰিছে, আৰু আন এটা জেহাদিকো আৰক্ষীয়ে কৰায়ত্ব কৰিছে। অসামাজিক কাৰ্যকলাপ আৰু এনেধৰণৰ অপৰাধজনিত কাৰ্যকলাপত জড়িত থকাৰ অভিযোগতেই জেহাদিক আৰক্ষীয়ে কৰায়ত্ব কৰিছে বুলি জানিব পৰা গৈছে। জনাইছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। কোডাল ধোৱা মছজিদৰ ইমাম সুভান আলীক কৰায়ত্ব কৰিছে আৰক্ষীয়ে। এই সুভান আলী জেহাদি বুলি জানিব পৰা গৈছে, আৰু দুয়োজন আনচাৰুল্লাহ বাংলাদেশৰ সদস্য বুলি জানিব পৰা গৈছে। আনচাৰুল্লাহ বাংলাৰ সদস্য বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। বিগ ব্ৰেকিং এই মুহূৰ্তত আমি টাইমেট দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। ইতিমধ্যে জেহাদিৰ বিৰুদ্ধে ৰাজ্যজুৰি অভিযান অব্যাহত আছে। জেহাদিৰ বিৰুদ্ধে আৰক্ষী কঠোৰ হৈছে, চৰকাৰ কঠোৰ হৈছে, চৰকাৰ প্ৰশাসন আৰক্ষী কঠোৰ হোৱাৰ সময়তে এইবাৰ গোৱালপাৰাত আৰক্ষী জালত পৰিছে জেহাদি। গোৱালপাৰা আৰক্ষী জালত পৰিছে জেহাদি, আৰু মছজিদৰ ইমামৰ ৰূপত থকা জেহাদিও আৰক্ষীয়ে কৰায়ত্ব কৰিছে। আপত্তিজনক কাৰ্যকলাপত জড়িত থকাৰ অভিযোগত সুভান আলীক কৰায়ত্ব কৰিছে বুলি জানিব পৰা গৈছে। আৰু এই দুটাকৈ জেহাদিক গ্ৰেপ্তাৰৰ পাছতে আন একাংশ নতুন তথ্য আৰক্ষীয়ে লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। আনচাৰুল্লাহ বাংলাৰ সদস্য হিচাপে দীৰ্ঘ সময় ধৰি কাম কৰি অহাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। জেহাদি আৰক্ষী জালত পৰিছে, শেহতীয়াকৈ দুটাকৈ জেহাদিক কৰায়ত্ব কৰিছে আৰক্ষীয়ে। নিশ্চয়কৈ ক'ব লাগিব যে নামনি অসমত এতিয়া জেহাদিয়ে যি এক জাল পেলা পৰিলক্ষিত হৈছে, আৰু যোৱা নিশাও দেখা পোৱা গৈছে যে গোৱালপাৰা আৰক্ষীয়ে এক অভিযান চলাইছিল, আৰু অভিযান চলাই এই তিনিকোণীয়া যি মছজিদ আছে এই মছজিদৰ ইমামক আটক কৰে জেহাদিৰ সন্দৰ্ভত। আৰু মই এই মছজিদ এই মুহূৰ্তত টাইম এইটৰ দৰ্শকক দেখাই আছোঁ, এয়া হৈছে সেই তিনিকোণীয়া পাৰা সেই মছজিদখন, আৰু এই মছজিদত কালি ইমামজনক আৰক্ষীয়ে আটক কৰে, আৰু আৰক্ষীয়ে আটক কৰে জেহাদিৰ সন্দৰ্ভত। আৰু গোৱালপাৰা জিলাত জেহাদি প্ৰথমজন লোকক আটক কৰা পৰিলক্ষিত হৈছে, আৰু এয়া হৈছিল মছজিদৰ ইমাম, আৰু এই মছজিদৰ ইমামজনক আজি জেহাদিৰ সন্দৰ্ভত কৰা পৰিলক্ষিত হৈছে। আৰু মই ইয়াৰ যিহেতু কিছু লোক আছে, এই লোকসকলৰ লগতো কথা পাতিবলৈ যত্ন কৰিম, আৰু কালি কি কেনেকৈ এই লোকসকলক আৰক্ষীয়ে আটক কৰিছিল আৰু কেতিয়া আটক কৰিছিল সবিশেষ জানিম। দাদা, আপোনাৰ ওচৰত আহিছোঁ, কালি দেখা পোৱা গৈছিল যে আপোনালোকৰ এই যি মছজিদ আছে, এই তিনিকুৰীয়া পৰা মছজিদৰ ইমামজনক আৰক্ষীয়ে সন্ধিয়া ভাগত আটক কৰিছিল, আচলতে কি কেনেকৈ আটক কৰিলে আৰু কি কি জানে? আটক কৰা মানে মাগৰিবৰ নামাজৰ সময়ত ষ্টাফ আহিছে, মোকে ফোন কৰিছিল আৰু ছোৱালী যে তোমাৰ ঘৰে বোলে হয় আমাৰ মছজিদৰ ইমাম, তাৰমানে কয় তুমি আহা, তাৰপিছত মই নামাজত পঢ়িলোঁ, নামাজ পঢ়া ইমামজনক অলপ মাতি দিয়া, মাতি দিলোঁ, তাৰপিছত আৰু আহি বহাই দিম, বহাই দিয়াৰ পিছত আৰু কি কোৱা তেওঁৰ লগত কিবা কথা আছে এইখিনি জানো আৰু কি, পিছত লৈ যায় বা কি কৰিছে এতিয়া নাজানো। এই ইমামজন এই মছজিদখনত কিমান দিনৰ পৰা তেখেতে ইমামতি কৰি আছিল? লকডাউনৰ আগত মানে 2019ৰ আগত, মানে 18 চনৰ পৰা ইয়াতে এংগেজমেণ্ট হৈ আছে। কেনেকুৱা ধৰণৰ বিহেভিয়াৰ আছে আমাৰ ইয়াতে? তাৰ বিহেভিয়াৰ একদম পূৰা পৰহেজগাৰী, মানে কোনো কিছু দেখা নাই, পাঁচ ৱাক্ত নামাজ যাওঁতে পূৰা এটেণ্ড থাকিছিল, এটা মাদ্ৰাছাৰ শিক্ষকতা কৰিছিল, ছোৱালী মাদ্ৰাছা আছে, মাদ্ৰাছাত শিক্ষকতা কৰিছিল। তেখেতে কিবা বাহিৰত যোৱা এনেকুৱা দেখাইছিল হ'বনে, বাহিৰত যোৱা বা তেনেকুৱা ধৰণৰ এনেকুৱা দেখিছিলে নেকি? আমাৰ ইয়াৰ পৰা মানে
মানে কত না যায় দুই এক ঘন্টার কারণে যদি বাইরে যা গেছিল এটা মাটির বা কামুল লই মাটি আইছে সার্কেল অফিসত গেছিল হে ও নিশ্চয়কে কব লাগিব যে নামনি অসমত যে দেহাজি খপনি পিলা পরিলক্ষিত হৈছে আৰু ইয়া হৈছে হে মসজিদখন আৰু এই মসজিদখনৰ পৰাই যেতিয়া কালি দেখা পোৱা গৈছিল যে দেহাজি আটক কৰা পৰিলক্ষিত হৈছে আৰু যে জেহাৰি নামনি অসমত যে জেহাদিৰ কাৰ্যকলাপ ইয়া সঁচাকৈ এক দুৰ্ভাগ্যজনক আৰু সঁচাকৈ এই সকল লোকে যে দেহাজি কাৰ্যৰ লগত জড়িত হৈছে এই লোকক আৰক্ষীয়ে এই লোকসকলক কিবা ব্যৱস্থা গ্ৰহণ কৰিব পাৰিব নেকি আৰু আৰক্ষীয়ে আৰু নিশাৰ বাগত যে আৰক্ষীয়ে অভিযান চলাইছিল আৰু যি আব্দুল সুবাহান নামৰ ইমানজনৰ লগতে আৰু কেইজনমানক আৰক্ষীয়ে আটক কৰিছে জানিব পৰা গৈছে এই ক্ষেত্ৰত কিন্তু গোৱালপাৰা আৰক্ষীলৈ এতিয়ালৈকে কোনো ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আৰু গোৱালপাৰা আৰক্ষীয়ে বৰ্তমানলৈকে নীৰৱ হৈ থকা পৰিলক্ষিত হৈছে আৰু কালি নিশাৰ ভাগত এক অভিযান চলাইছিল আৰু অভিযান চলাৰ সময়তেই এই মছজিদৰ ইমামজনক ইয়াৰ পৰা আটক কৰি লৈ যায় আৰু ইয়া হৈছে যি সেই যি ইমামজন যি আৰক্ষীয়ে আটক কৰিছে ইমামজনৰ এইখনেই সেই তিনিকুৰিয়াপাৰা মছজিদ আৰু এই মছজিদত যিহেতু নামাজ পঢ়ি আছিল সন্ধিয়া ভাগত যে মাগৰিবৰ নামাজ আৰু মাগৰিবৰ নামাজ পঢ়ি থকাৰ সময়তে আৰক্ষীয়ে আহি পেলাই তেখেতক আটক কৰি লৈ যোৱা পৰিলক্ষিত হৈছে আৰু তেখেতৰ লগতেও আৰু দুজনকৈ লোকক আটক কৰা পৰিলক্ষিত হৈছে সঁচাকৈ ক'ব লাগিব যে নামনি অসমত এতিয়া জেহাদীয়ে যে জাল পেলাইছে আৰু প্ৰতিটো মছজিদত যি ধৰ্মীয় অনুষ্ঠানত এতিয়া আৰু জেহাদীয়ে বাহৰ পতা পৰিলক্ষিত হৈছে আৰু এই ক্ষেত্ৰত কি কেনেকুৱা ধৰণৰ ব্যৱস্থা কৰিব অসম আৰক্ষীয়ে আৰু কেনেকৈ ধৰণৰ ব্যৱস্থা কৰিব সেয়া হ'ব লক্ষণীয় আৰু ইমানজন এতিয়া গ্ৰেপ্তাৰ হোৱাৰ পিছতে এতিয়া অঞ্চলজুৰি এতিয়া চৰ্চিত হৈ পৰা পৰিলক্ষিত হৈছে আৰু তিনিকোণাপাৰা মছজিদৰ ইমাম ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে জেহাদীৰ সন্দেহত।